হৈ আমি দুৰ্গা পূজা এখন পালন কৰোঁ। তেওঁলোকৰ কমিটিত আমাৰ হিন্দু মুছলমান একেলগত আমি সদস্য থাকোঁ, যিকোনো পদত থাকি আমি দুৰ্গা পূজাখন পালন কৰোঁ। ৰাইজলৈ কি মেছেজ দিব অসমবাসী ৰাইজ? মই অসমবাসীৰ আপোনালোকৰ চেনেলৰ জৰিয়তে মই অসমবাসীলৈ এইখিনি ক'ব বিচাৰোঁ যে আমি নৱগত হিন্দু কলা যেনেকৈ আমি হিন্দু মুছলমান একত্ৰিত হৈ দুৰ্গা পূজা পালন কৰিছোঁ, তেওঁলোকে আমাৰ ধৰ্মীয় অনুষ্ঠানত যোগা জড়িত হৈ থাকে, সেইটো আমি গোটেই অসমত এইটো বিচাৰোঁ যে আমি সকলোৱে মিলিজুলি যাতে যিকোনো কাম আমি ধৰ্মটো চবৰে বেলেগ বেলেগ থাকে, গতিকে আমি প্ৰত্যেক অনুষ্ঠান যাতে আমি মিলা প্ৰীতিভূতি কাম কৰিব পাৰোঁ। নৱগত চিমিতলা 64তম দুৰ্গা পূজা, আৰু এই দুৰ্গা পূজা আমি হিন্দু মুছলিম উভয়ে মিলি পালন কৰোঁ। আমাৰো যি ধৰ্মীয় অনুষ্ঠান হয়, ঈদ সন্মিলন বা ঈদ মহফিল, ইহঁতো আমাৰ লগত থাকে। আজি যিটো দুৰ্গা পূজাৰ কমিটি বনাইছে, সেই কমিটিৰ সদস্য আমিও আছোঁ। আমাৰ যিটো ঈদ সন্মিলন হয়, সেইটোৰ সদস্য ইহঁতে থাকে। কিমান বছৰ ধৰি এনেকৈ পালন কৰোঁ? আমি মোৰ বয়স 45, এইটো 64তম দুৰ্গা পূজা। মই জন্ম লগ্নৰ পৰাই হিন্দু হিন্দু মুছলিমৰ মানে কোনো ভেদাভেদ নাই, আমি এনেকুৱাই চলি আছোঁ। আৰু আপোনালোকৰ চেনেলৰ জৰিয়তে গোটেই অসমবাসীলৈ এটা মেছেজ দিব বিচাৰিছোঁ, গোটেই অসমতে এটা এটা সম্প্ৰীতিৰ নিদৰ্শন থাকিব লাগে, যাতে আমাৰ মাজত হিন্দু মুছলমান কোনো ভেদাভেদ নাথাকে। আমি হিমনিতলাই দুৰ্গা পূজাৰ মণ্ডলৰ পৰা আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ। বৰ্তমান আমাৰ দুৰ্গা পূজা চলি আছে, আজিলৈকে আমাৰ হিন্দু মুছলিম যিখিনি মানে কৰি আছোঁ, কোনোদিনো আমাৰ কোনো প্ৰব্লেম হোৱা নাই। আৰু এইবছৰ ক'ব গ'লে COVID-19 মানি চলিব লাগে, এইটো আমাক ধুনীয়া আমাক সহায় সহযোগিতা কৰি ভক্ত প্ৰাণ। ৰাইজৰ উপস্থিতি কেনেকুৱা? ৰাইজৰ উপস্থিতিটো জানে, বৰ্তমান COVID-19 চলি আছে, অন বছৰতকৈ অলপ কম অলপ কম আৰু কম থাকিব, কোভিডৰ কথা আছে, থাকিব লাগে থাকিব লাগে। আৰু ৰাইজলৈ কি মেছেজ দিব অসমবাসী ৰাইজ? এইটোৱে মেছেজ যে বোলে COVID-19 হ'লেও মানে আমাৰতো পূজা কৰিবই লাগিব, হিচাপত যাতে COVID-19 মানি চলিব লাগে,